ইম্পৰ্টেন্স লৈছোঁ আৰু এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আৰু এই ভিডিঅ'ত আমি ডিছকাছ কৰিম যে যোৱাকালি নটিছখনত আৰু আজি শিক্ষামন্ত্ৰীয়ে যোনখিনি কথা ক'লে তাৰপৰা আমি কি বুজিলোঁ যে HSLC 2022ত যোনখন কুৱেশ্যন পেপাৰ আহিবলগীয়া আছে সেইখন আচলতে কোনখন কুৱেশ্যন পেপাৰ 2021ৰ কোনখন কুৱেশ্যন পেপাৰ ইয়াত আহিব। তো ভিডিঅ'টো বনোৱাৰ মূল কাৰণটো হৈছে যে বহুতে কি কৰি আছে, ছাত্ৰ ছাত্ৰীসকলক মিছগাইড আৰু মিছলিড কৰি আছে, কি কৰি এখন কুৱেশ্যন পেপাৰ দেখুৱাই, এখনমান মানে 2021ত অহা কুৱেশ্যন পেপাৰ দেখুৱাই যে এইখন কুৱেশ্যন পেপাৰ আমাৰ 2022টো আহিব। এতিয়া বুজিবলগীয়া কথাটো হৈছে যে 2021ত মেইন এক্সামটো, মেইন যোনটো HSLC এক্সাম আছিলে সেইটো কেঞ্চেল হোৱা দেখা গৈছিল ক'ভিড পৰিস্থিতিৰ কাৰণে। কিন্তু যেতিয়া কেঞ্চেল কৰা হ'ল তাতো কি হ'ল, কেইজনমান মানে কিছুমান ছাত্ৰ ছাত্ৰী তাত ফেইল কৰা দেখা গৈছিলে। তো সেই ফেইল কৰা ছাত্ৰ ছাত্ৰীসকলৰ বাবে আন এটা এক্সাম পতা হৈছিল যাৰ নাম আছিলে স্পেচিয়েল এক্সামিনেশ্যন, HSLC 2021 স্পেচিয়েল এক্সামিনেশ্যন বুলি নাম এটা আছিলে। তো সেই কুৱেশ্যন পেপাৰখন দেখুৱাই, তো সেই কুৱেশ্যন পেপাৰৰ দ্বাৰা HSLC এক্সাম পতা হৈছিল যিসকল ফেইল কৰিছিল তেওঁলোকৰ বাবে, আৰু সেই এক্সাম পাছ কৰাসকলক পুনৰ পাছ কৰাই দিয়া হৈছিল। তো এতিয়া দেখা গৈছে যে এই HSLC স্পেচিয়েল এক্সামিনেশ্যনৰ যোনখিনি কুৱেশ্যন পেপাৰ আছিলে সেইখিনি চাৰ্কুলেট কৰি আছে ইউটিউব চেনেলতে হওক বা বেলেগ বেলেগ ৱেবছাইটতে হওক, সেইখিনি কুৱেশ্যন পেপাৰ চাৰ্কুলেট হৈ আছে আৰু ছাত্ৰ ছাত্ৰীসকলে বহুতে বিশ্বাসো কৰি লৈছে যে এইখন কুৱেশ্যন পেপাৰ আহিব। কিন্তু মই এই ভিডিঅ'টোৰ যোগেদি সকলোকে মই ক'ম যে সেইখন কুৱেশ্যন পেপাৰ অহাটো ইম্পচিবল, কাৰণ সেইটো অলৰেডি পাব্লিছ হৈ গ'ল কুৱেশ্যন পেপাৰ আৰু তেনে কুৱেশ্যন পেপাৰ তেওঁলোকে নিদিয়ে কেতিয়াও। তে দিব কোনখন, দিব সেইখন যোনখন মেইন এক্সাম, আমি জানিছোঁ যে HSLC 2021ৰ মেইন এক্সামটো কেঞ্চেল হৈছিল, তো সেই কেঞ্চেল হোৱাৰ যোনখিনি কুৱেশ্যন পেপাৰ ৰাখি থৈ দিছে তেওঁলোকে সেইখিনিতো কাকো দি দিয়া নাই, হয় নাই, তাতে আছে, তেওঁলোকে যেনেকৈ আছিল তেনেকৈ পঢ়ি আছে। তো কুৱেশ্যন পেপাৰখিনি তেনেকৈ আছে আৰু সেই কুৱেশ্যন পেপাৰখিনি তোমালোকক দিয়া হ'ব HSLC 2022ত। এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ মনত আকৌ কমেণ্ট কৰিছে, মই কালি বুজাই দিছিলোঁ কথাখিনি, তো আকৌ কমেণ্ট কৰিছে কিছুমান ছাত্ৰ ছাত্ৰীয়ে যে যদিহে তাৰপৰা মানে আমাৰ 60% পৰা নাহি 70%ৰ পৰা কিছুমান কুৱেশ্যন আহি যায় আমাৰ কুৱেশ্যন পেপাৰত, তেতিয়াহ'লে কি হ'ব। তো শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৈছে অলৰেডি যে তেওঁলোকে 60%ৰ কাটি থৈছে, তথাপিও যদি তেওঁলোকৰ ধৰা আহিও যায় দুই এটা কুৱেশ্যন, তো তেওঁলোকে হয়তো মই কালি কৈছিলোঁ যে এক্সট্ৰা কুৱেশ্যন পেপাৰ দি পেলাই সেইখিনি মিলাব, বা তোমাৰ ধৰা যে এক্সট্ৰা কুৱেশ্যন দুই তিনিটামান আহিছে ধৰা 10 মাৰ্কছৰ আহিছে, তো 10 মাৰ্কছটো চবকে দি দিব লাগিব। যদি এক্সট্ৰা কুৱেশ্যন তোমালোকৰ চিলেবাছৰ আউট অফ চিলেবাছ আহে সেই মাৰ্কছটো তোমালোকক সকলোকে দি দিয়া হ'ব। আৰু এনে ঘটনা মানে বেলেগ বেলেগ এক্সামতো ঘটি গৈছে, মই এতিয়া নাম নকওঁ কোন কোন এক্সামত হৈছে, HSLC এক্সামত হোৱা নাই, কিন্তু বিভিন্ন বিষয়ৰ ধৰা কেতিয়াবা চাকৰি এক্সামতো তেনেকুৱা হোৱা দেখা গৈছে যে যদিহে তেওঁলোকৰ দ্বাৰা কিবা ভুল কৰা হয় এটা কমন নম্বৰখিনি দি দিয়া, সকলোকে দি দিয়া হয়। এতিয়া 10 নম্বৰ মানে আউট অফ চিলেবাছ আহিলে এটা আউট অফ চিলেবাছৰ সেই 10 নম্বৰ সকলোকে দি দিয়া হ'ব, তাৰ কাৰণে তোমালোকে একো চিন্তা কৰিবলগীয়া নাই। গতিকে তোমালোকে যিদৰে নিজৰ মানে প্ৰস্তুতি চলাই গৈ আছিলা ঠিক তেনেদৰে তোমালোকে এতিয়াও আকৌ নিজৰ প্ৰস্তুতিহে আৰম্ভ কৰা। আৰু বহুতে প্ৰি ফাইনেল মানে হেৰি বিচাৰি আছিলে, কুৱেশ্যনৰ বিচাৰি আছিলে, তো তোমালোকে প্লে লিষ্টত গৈ প্ৰি ফাইনেলৰ মানে 2021ৰ দেই 2021ৰ প্ৰি ফাইনেলৰ কুৱেশ্যন পেপাৰ প্লে লিষ্ট এটা বনোৱা আছে, তাত গৈ চাব পাৰা। কিন্তু মই মানে ছাজেষ্ট কৰিম যে সেইখিনি এতিয়া চাই লাভ নাই, কাৰণ পৰীক্ষা বেছিদিন নাই, গতিকে সেইখিনি চাই লাভ নাই। তোমালোকে জাষ্ট যেনেদৰে তোমালোকে প্ৰিপেৰেশ্যন কৰি আছিলে তেনেদৰে তোমালোকে প্ৰিপেয়াৰ হোৱা, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰিলে, বহুতে চিন্তিত হৈ আছে এইটো বিষয়লৈ। তো আৰু আমাৰ টিচাৰসকল আছে তোমালোকৰ, যদি কিবা খেলিমেলি হয় আমি আছোঁ, বা আমাৰ মানে অসমত বহুতো টিচাৰ আছে যিসকল তোমালোকক সদায় সহায় কৰিবলৈ আগবাঢ়ি আহিব, আৰু বহুতো অকল তোমালোকেই নাই, বহুতো আজি লাখ লাখ ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিবলৈ ওলাইছে। গতিকে তোমালোকে সেইখিনি চিন্তা কৰি নাথাকিবা যে মই অকলে পৰীক্ষা দিম নেকি, তেনেকুৱা নহয়, তোমালোকৰ পেৰেণ্টছো আছে, গতিকে যদি কিবা খেলিমেলি হয় চবেই মাত মাতিবই, নিশ্চয় চবেই মানে শিক্ষামন্ত্ৰীলৈ কথা পাতিব, সেইবা বোৰ্ডত গৈ কথা পাতিব, গতিকে সেইটো কথা তোমালোকে চিন্তা কৰিবলগীয়া নাই, তোমালোকে জাষ্ট তোমালোকৰ নিজৰ প্ৰিপেৰেশ্যনখিনি আগবঢ়াই লৈ যোৱা। তো আজিৰ ভিডিঅ'টোত এইখিনি ক'বলগীয়া আছিলে, আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ। কি পচিং ইউ কেন।